ভকুয়া মাছখিনি ভালকে হালধি নিমখ সানি লৈছো আর কচু আর বিলাহি দি কিনে মাছটো বনাম যেহেতু এতে ধনিয়া অল্প গুয়ামুড়ি মিঠা জিরা যেটু কয় আর এক চামচ এই নর্মেল জিরা আর এই তিনটা আইটেম একেলগে বুটি লম আমি এয়া মই মাছখিনি ভাজি লম নমস্কার স্বাগতম জানালো মোর পাকঘরলৈ টুকুইত বুলু আজি মই ভকুয়া মাছেৰে বিলাহি আৰু কচু দি বনাম তো মাছখিনি মই ভাজি ভালকৈ ভাজি লওঁ এনেকৈ জিৰা ধনিয়া আৰু মিঠা জিৰাখিনি বটি ল'লোঁ লগতে আমি জলকীয়া আৰু এইকেইটা কেপিচ নহৰু দিম আৰু এইখিনি পিঁয়াজ কাটি দিছোঁ এইখিনি পিঁয়াজ দিম অলপ বটি দিম অলপমান কেৰাহীত দিম আৰু প্ৰথমতে চম্ভাৰত দিম তো আমি এইখিনি ভালকৈ বটি লওঁ কচু আৰু বিলাহী কাটি দিছোঁ এনেকৈ টুকুৰা টুকুৰা কৰি কিনে আলুৰ নিচিনা আমাৰ ভজা হৈ গ'ল একদম ৰং মছলাকৈ আৰু গোটেইখিনি মছলা একেলগে ল'লোঁ বটি কিনে কেৰাহীত তেল গৰম হৈ গ'ল এতিয়া মই অলপ জিৰা চম্ভাৰ দিম গোটা জিৰা চম্ভাৰ দিম আৰু কচুখিনি ভাজি ল'ম মছুৱাকৈ ভাজি ল'ম অলপমান হালধি গুড়ি দিম আৰু সোৱাদ অনুসৰি নিমখটো দিম পিঁয়াজটো মই এতিয়া দিয়া নাই পিঁয়াজখিনি অলপ পিছত দিম নহ'লেতো পুৰি যাব কচু আমাৰ ভজা হৈ গ'ল এতিয়া মই ইয়াতে অকণমান পিঁয়াজ দিম বেছি নহয় অলপ সৰু পিঁয়াজৰ আধা আৰু এনেকৈ অকণমান সময় ভাজি ইয়াতে মই মাছ পতা মছলাখিনি দি দিম এতিয়া মই ইয়াতে বটি থোৱা মছলাখিনি দি দিম ভালকৈ একদম পচাই ল'ব লাগিব এইখিনি আমাৰ ভজা হৈ গ'ল মছলাৰ লগত এতিয়া আমি বিলাহীখিনি দি দিম বিলাহী দি অকণমান সময় ভাজি পানী গৰম পানী ইউজ কৰিম গৰম পানী দি দিম এতিয়া ইয়াতে মই অকণমান পানী দিম গৰম পানী দুই মিনিটমান ভাজি আমাৰ ভজা হৈ গ'ল এতিয়া আমি পানীখিনি ঢালি দিম এতিয়া উতলিলে ধুনীয়াকৈ অলপমান 5 মিনিটমান উতলক তাৰপিছত মই মাছখিনি ঢালি দিম এতিয়া মই মাছখিনি ইয়াতে দি দিম মাছখিনি ইয়াতে দি কিনে অলপ সময় জাল কৰি ল'ম
এতিয়া আমি এইখিনি সময়তে চাৰি পাঁচটামান জালুক দিম। তো আমাৰ ইণ্ডিয়া মছলাৰ ৰজা। ইয়াতে মই চাৰি পাঁচটা জালুক এনেকৈ বটি দি দিম। আমাৰ কচু, বিলাহী, মাছ হৈ গ'ল। এতিয়া মই একদম লাষ্টত ধনিয়া পাত দি দিলোঁ। এতিয়া আমি নমাই দিম। মোৰ ৰেডি হৈ গ'ল কচু বিলাহীৰ লগত মাছ। এনেকৈ বনাই খাই চাব, বহুতে বনায়ও। যদি ভাল লাগিছে মোৰ ভিডিঅ'টো লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ, নমস্কাৰ।